বিজেপি মিত্রজোঁটৰ আসন বুজাবুজি সম্পন্ন। আজমলৰ দুর্গ, ধুবুৰীত প্ৰাৰ্থী হ'ব অগপৰ, কোকৰাঝাৰত থাকিব ইউপিপিএলৰ প্ৰাৰ্থী। অগপ সভাপতি অতুল বৰা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাক কাষত বহুৱাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। ৰাজ্যৰ 14টা লোকসভা সমষ্টিৰ 2খন আসনত প্ৰাৰ্থী দিব অসম গণ পৰিষদে। অগপই বিচাৰিছিল 3খন আসন, কাজিৰঙা, বৰপেটা, ধুবুৰী অথবা কৰিমগঞ্জ। অবশেষত ধুবুৰী আৰু বৰপেটাহে অগপক এৰি দিলে বিগ ব্ৰাদাৰ বিজেপিয়ে। তাৰ পৰিপ্ৰেক্ষিতত অসম গণ পৰিষদ দলে এইবাৰ কাজিৰঙা, বৰপেটা, ধুবুৰী অথবা কৰিমগঞ্জৰ এটা ছিট তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীক এৰি দিবলৈ আগ্ৰহ প্ৰকাশ কৰিছিল। অমিত শ্বাহ ডাঙৰীয়াৰ একান্ত আগ্ৰহত আৰু জে পি নাড্ডা ডাঙৰীয়াৰ একান্ত আগ্ৰহত আৰু তেওঁলোকৰ সিদ্ধান্তৰ প্ৰতি সন্মান জনাই গণ পৰিষদ দলে বৰপেটা আৰু ধুবুৰী আসনখনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে আমি আগবঢ়োৱা প্ৰস্তাৱ স্বীকাৰ কৰিছে। ইউপিপিএলে বিচাৰিছিল কোকৰাঝাৰ লোকসভা সমষ্টি। বিচৰামতি ইউপিপিএলক কোকৰাঝাৰ এৰি দিলে বিজেপিয়ে। ইউপিপিএল দলে ভাৰতীয় জনতা পাৰ্টীক কোকৰাঝাৰ আসনখন এৰি দিবলৈ অনুৰোধ কৰিছিল। যোৱাকালি ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষ ডাঙৰীয়াৰ সৈতে আমাৰ ৰাজ্যৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়া আৰু মই বৈঠক এখনত অংশগ্ৰহণ কৰিছিলোঁ। আৰু ভাৰতীয় জনতা পাৰ্টীয়ে এইবাৰ ইউপিপিএল দলক কোকৰাঝাৰ আসনখন এৰি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। ফলস্বৰূপে এখন আসন ইউপিপিএলত গ'ল, 2খন আসন গণ পৰিষদ দলত গ'ল, 3খন আসন। বিজেপিৰ শীৰ্ষ নেতৃত্বৰ কথা মানি লোৱাৰ বাবে অগপৰ সভাপতি অতুল বৰাক কৃতজ্ঞতা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অগপক পূৰ্ণ মাত্ৰাই সহায় কৰিব বিজেপিৰ কাৰ্যকৰ্তাই। যে আমি খুব সুন্দৰভাৱে আসনখিনি নিজৰ ভিতৰত ভাগ বতৰা কৰি লৈছোঁ। মই অতুল বৰা ডাঙৰীয়াৰ ওচৰত অত্যন্ত কৃতজ্ঞ যে তেখেতে আমাৰ দলৰ শীৰ্ষ নেতৃত্ব আৰু মোৰ আৰু ভৱেশ কলিতা ডাঙৰীয়াৰ একান্ত আগ্ৰহত 3খন আসনৰ পৰিৱৰ্তে 2খন আসনতে সন্মতি প্ৰকাশ কৰিছে। বৰপেটা আসনখনত আৰু ধুবুৰী আসনখনত গণ পৰিষদ দলৰ প্ৰাৰ্থী যাতে বিজয়ী হয় তাৰ বাবে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে দিনে নিশাই কাম কৰিব। কিয় ধুবুৰী সমষ্টি অগপক এৰি দিলে বিজেপিয়ে? ধুবুৰীৰ জনবিন্যাসৰ বাবে এই সিদ্ধান্ত। ধুবুৰীত জিকিবনে অগপৰ প্ৰাৰ্থী? এই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে ক'লে, হয়, কাৰণ ধুবুৰী লোকসভা সমষ্টিৰ যিটো জনগাঁথনি, সেই জনগাঁথনিৰ ভিত্তিত আমি ভাবোঁ যে যদি গণ পৰিষদ দলৰ এগৰাকী প্ৰাৰ্থী হয় তেওঁৰ বিজয়ৰ সম্ভাৱনা বেছি। গতিকে বিভিন্ন দিশ পৰিচালনা বিবেচনা কৰি আমি গণ পৰিষদ দলৰ প্ৰাৰ্থী এগৰাকী আগবঢ়াই দিছোঁ যাতে ধুবুৰীত প্ৰথমবাৰৰ বাবে লোকসভাৰ আসনখন বিজয়ী হ'বৰ বাবে আমি প্ৰচেষ্টা ল'ব পাৰোঁ। আৰু যিহেতু কংগ্ৰেছ দল, UDF দল, হয়তো আন ৰাজনৈতিক দলসমূহেও ধুবুৰীত প্ৰতিদ্বন্দ্বিতা কৰিব, আমি ভাবোঁ যে আমাৰ মিত্ৰগোষ্ঠী জয়লাভ হোৱাৰ এক প্ৰবল সম্ভাৱনা ধুবুৰীত এইবাৰ আছে। 11খন জিকিবই পুনৰ আত্মবিশ্বাসেৰে দাবী মুখ্যমন্ত্ৰীৰ। কিন্তু এই সংখ্যা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে বৃদ্ধি হোৱাৰো সম্ভাৱনা ব্যক্ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আই এম অপ্টিমিষ্টিক এবাউট দ্য 11 ছিটছ এজ অফ নাও। ৱেন ইলেকশ্যন উইল প্ৰচিড, কেণ্ডিডেটছ উইল বি চেট আপ বাই ডিফাৰেণ্ট পলিটিকেল পাৰ্টিজ, দেন উইল ন' দেট হাউ দ্য ইলেকশ্যন ইন আদাৰ 3 ছিটছ উইল টেক এ শেপ। ছ' এজ অফ নাও ইট ইজ বেটাৰ ফৰ আছ to presume that 11 cities confirm, in other 3 streets there will be contest. দুখন আসন হে এৰি দিয়াক লৈ অসন্তুষ্ট নহয় অগপৰ সভাপতি অতুল বৰা। শীঘ্ৰে প্ৰাৰ্থী ঘোষণা কৰিব বুলি জনালে অতুল বৰাই।
কথা হল যে ক্যান্ডিডেট সম্পর্কে আমি এতালেক ডিসিশন লওয়া নাই। ক্যান্ডিডেট তো বহুতই আছে, বরপেটাতো আছে, ধুবুরীত আছে বা কাজিরঙাতো আছে। আর তার কারণে আমার দলীয় উচ্চ পর্যায়ের বৈঠক অনুষ্ঠিত হব, আমি তাতে সিদ্ধান্ত গ্রহণ করি। আমি ভাবো যে ক্যান্ডিডেট আমি যদি ভালকে দিও, ভালকে সকলে কথা বতরাবিলাক রাইজক যদি বুঝাই কম, ডেফিনেটলি এবার বিপুল ভোটত আমার প্রার্থী সকলে জয়লাভ করবে। আসন বুঝাবুঝি চূড়ান্ত, শীঘ্রে বিজেপিয়ে ঘোষণা করব 11টা সমষ্টির প্রার্থীর নামও। শুকুর অথবা শনিবারে প্রকাশ পাব পারে বিজেপির প্রার্থী তালিকা, কিন্তু এতিয়াও আসন বুঝাবুঝির চূড়ান্ত করার ব্যর্থ বিরোধী ঐক্য, বিজেপি মিত্রজোটর সুস্পষ্ট নীতি। আনপিনে বৈঠকর পিছত বৈঠক পাতি কোনো সমাধান সূত্র উলিয়াব পৰা নাই বিরোধী ঐক্যয়।